আমাৰ মাজত উপস্থিত খাদ্য আৰু অসামৰিক যোগান বিভাগৰ আয়ুক্ত আনন্দ কুমাৰ দাস ডাঙৰীয়া, গড়ল তালুকৰ সভাপতি দয়াল চন্দ্ৰ দাস ডাঙৰীয়া, মণিকোট নিৰ্মাণ কমিটিৰ সভাপতি অখিল বৈশ্য ডাঙৰীয়া, কামৰূপ জিলা ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি তপন চন্দ্ৰ দাস ডাঙৰীয়া, আমাৰ NRLৰ জেনেৰেল মেনেজাৰ প্ৰণৱজ্যোতি শৰ্মা ডাঙৰীয়া, ৰাণী চাপৰি জিলা পৰিষদৰ সদস্য কুশল দাস ডাঙৰীয়া, বিমানকোট মণ্ডল ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি তীৰ্থ মেধি ডাঙৰীয়া, উপস্থিত ৰাইজ, আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, লখিমপুৰ জিলালৈ যাবলগীয়া হোৱা বাবে আজি আমাৰ সভাখন যথেষ্ট সোনকালে কৰিবলগীয়া হ'ল আৰু সেইকাৰণে আপোনালোকে নিশ্চয় ৰাতিপুৱাতে ইয়ালৈ আহিবলগীয়া হ'ল। মই অনুভৱ কৰিছোঁ যে যথেষ্ট আপোনালোকৰ অসুবিধা হৈছে। মই সকলোৰে ওচৰত দুখ প্ৰকাশ কৰিছোঁ। বৃহত্তৰ গড়ল তালুকবাসী ৰাইজৰ সমূহীয়া প্ৰচেষ্টাত গঢ় লৈ উঠা মা দুৰ্গা মন্দিৰৰ মণিকোট নিৰ্মাণৰ আজি আধাৰশিলা স্থাপন কৰাৰ সৌভাগ্য হ'ল। 1927 চনত আধ্যাত্মিক দৃষ্টিভংগী আৰু সামাজিক মূল্যবোধক আধাৰ হিচাপে লৈ গড়ল তালুক নামৰ সামাজিক অনুষ্ঠানটোৰ জন্ম হৈছিল। জন্ম লগ্নৰে পৰা এই সামাজিক অনুষ্ঠানৰ জৰিয়তে অঞ্চলটোৱে প্ৰতি বছৰে মা মহামায়া দুৰ্গা দেৱীৰ পূজা অৰ্চনা কৰি ৰাইজৰ আধ্যাত্মিক আৰু ধৰ্মীয় চেতনাবোধক শক্তিশালী কৰি আহিছে। এই বছৰৰ দুৰ্গা পূজাত আপোনালোকৰ মাজত অহাৰ মোৰ সৌভাগ্য হৈছিল। মই আশা কৰোঁ যে আমাৰ এই যিটো দুৰ্গা মন্দিৰৰ আমি মণিকোট নিৰ্মাণ কৰিবলৈ সিদ্ধান্ত লৈছোঁ, ই ৰাইজৰ প্ৰচেষ্টাত আৰু আমাৰ সকলোৰে সহযোগত নিশ্চয় অতি সোনকালে নিৰ্মাণ হৈ উঠিব। এই মন্দিৰ নিৰ্মাণৰ বাবে 2,20 লাখ টকাৰ এখন প্ৰাক্কলন প্ৰস্তুত কৰা হৈছে আৰু মাত্ৰ 2 বছৰৰ পিছতে শতবাৰ্ষিকী উদযাপন কৰিবলৈ আগবঢ়া গড়ল তালুকে এই শতবৰ্ষৰ আগতেই দুৰ্গা পূজা মন্দিৰটো সম্পূৰ্ণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। মই যিমান পাৰোঁ এই দুৰ্গা মন্দিৰটো নিৰ্মাণ কৰাৰ বাবে আপোনালোকক সহায় কৰিম। এই বছৰ মই আপোনালোকক 25 লাখ টকা আগবঢ়াম। পৰৱৰ্তী সময়ত মই আৰু সহায় কৰাৰ কাৰণে চেষ্টা কৰি থাকিম। মই আশা কৰোঁ যে আমাৰ সকলোৰে প্ৰচেষ্টাত 2 বছৰৰ ভিতৰত এই মন্দিৰভাগ আমি নিৰ্মাণ কৰি উলিয়াবলৈ সক্ষম হ'ম। আজি আমি এই অনুষ্ঠানৰ লগতে সংগতি ৰাখি নুমলীগড় শোধানাগাৰে আমাৰ আজাৰা ব্লক PHCক এখন এম্বুলেন্সো দান কৰিছে। আমি সকলোৱে জানো যে প্ৰায় 102 কোটি টকা নিৰ্মাণেৰে আমাৰ বৰ্তমানৰ আজাৰা চিকিৎসালয়খনক জিলা হস্পিটাললৈ ৰূপান্তৰ কৰাৰ বাবে প্ৰচেষ্টা চলি আছে। মই আশা কৰোঁ যে আজিৰ এম্বুলেন্সে হওক বা আমাৰ চিকিৎসালয় নিৰ্মাণৰ প্ৰচেষ্টাই হওক, এই গোটেই কাৰ্যসূচীবোৰে এই অঞ্চলৰ ৰাইজক সহায় কৰিব, এই অঞ্চলৰ ৰাইজক আগবাঢ়ি যোৱাত সহায় কৰিব। মই আশা কৰোঁ আপোনালোক সকলোৱে এনেকৈ আমাৰ সনাতন সভ্যতা ৰক্ষাৰ বাবে এই ধৰণৰ আধ্যাত্মিক অনুষ্ঠানৰ লগত নিজক জড়িত কৰি ৰাখিব আৰু সমাজখনক আগুৱাই লৈ যাব। পুনৰ এবাৰ মা মহামায়া দুৰ্গাই সকলোকে যাতে আশীৰ্বাদ কৰে, সকলো পৰিয়ালৰ যাতে সৰ্বাংগীন উন্নতি হয়, মংগল হয়, তাকে কামনা কৰি মই মোৰ চমু বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম। বেছি পাৱাৰ লাগিব আৰু 2032 চনলৈ আমাক
5,000 মেগাৱাটছ পাৱাৰ লাগিব আৰু এভৰি 2 বছৰত 1000 মেগাৱাটছ পাৱাৰ ডিমাণ্ড অসমত বাঢ়ি গৈ থাকিব সেইকাৰণে যোৱাকালি প্ৰথমবাৰ আমি এখন এগ্ৰেছিভ পলিচি থাৰ্মেল পলিচি আমি আৰম্ভ কৰিছোঁ যে অসমত যোনে থাৰ্মেল প্ৰডাক্ট কোম্পানী লগাব খোজে আৰু এটা থাৰ্মেল কোম্পানীত ইনভেষ্টমেণ্ট উইল বি এৰাউণ্ড 20,000 crores যদি 1800 মেগাৱাট কৰে আমাক লাগে অলমোষ্ট 5,000 মেগাৱাটছ বাই 2032 এই পলিচিখনত আমি প্ৰথম কৈছোঁ যে আমি মাটিটো বিনামূলীয়াকৈ দিম চৰকাৰে পাৱাৰ কিনিব কিন্তু টেণ্ডাৰতহে কিনিব তেওঁলোকৰ পৰা ডাইৰেক্ট কিনিব বুলি কথা নাই যেটো গ্ৰিডত যদি তাতকৈ কম পাওঁ তাতে কিনিম কিন্তু আমাৰ ডিমাণ্ডটো থাকিব আপ টু 5,000 তোমালোকে যদি কমত দিয়া তোমালোকৰ পৰা আমি ল'ব পাৰিম চৰকাৰে পানী দিব আৰু ৰাস্তা ঘাট বনাই দিব আৰু কোনোবাই যদি বিচাৰে যে যেনেকৈ আমি নামৰূপত 40% অসম চৰকাৰে ইনভেষ্ট কৰিছোঁ কোনোবাই যদি বিচাৰে যে বেংকে অসমত লোন নিদিব ইমান ডাঙৰ ইণ্ডাষ্ট্ৰি কৰিব অসমত ভাইবিলিটি নাই তেতিয়ালে তাত 27% শ্বেয়াৰ প্ৰয়োজন হলে আমিও লম বুলি এই পলিচিখনৰ জৰিয়তে কোৱা হৈছে আমি কোকৰাঝাৰ জিলাৰ ৰূপসী আৰু ধুবুৰীৰ চাপৰ গোৱালপাৰা জিলাত এনেকৈ আমি প্ৰায় 6-7 জাগাত আমি মাটি মোটামুটি ঠিক কৰিছোঁ এটা পাৱাৰ প্লেণ্টত 3,000 বিঘা মাটি লাগে আৰু 3,000 বিঘাতকৈ কমত হ'লে নহয় লগত আমি আৰু এটা সুবিধা দিছোঁ যে ইয়াতে থাৰ্মেল পাৱাৰ কৰিলে আমি অসমক প্ৰয়োজনীয় পাৱাৰখিনি দিয়াৰ পিছত তেওঁলোকে যদি বাংলাদেশ ভূটান নেপালতো দিব খোজে বা পশ্চিমবংগতো দিব খোজে মেঘালয়কো দিব খোজে ত্ৰিপুৰাকো দিব খোজে দিব পাৰিব আল্টিমেটলি থাৰ্মেল পাৱাৰ প্ৰডাকশ্যনৰ এটা হাব হিচাপে নৰ্থ ইষ্ট আৰু ইষ্টাৰ্ণ ইণ্ডিয়াটো ঝাৰখণ্ড নহয় আপ টু শিলিগুৰি ইফালে নৰ্থ ইষ্ট ইণ্ডিয়া ইফালে ভূটান বাংলাদেশ আমি এটা ইয়াক থাৰ্মেল পাৱাৰ জেনেৰেশ্যনৰ এটা হাব হিচাপে নিৰ্মাণ কৰাৰ কাৰণে সিদ্ধান্ত লৈছোঁ যোৱাকালি কেবিনেটে এই পলিচিখন অনুমোদন দিয়ে এইখিনিয়ে আমাৰ যোৱাকালি কেবিনেটৰ সিদ্ধান্ত আছিল আপোনালোকে যদি কিবা খুদিব Mr. Chief Minister, yesterday MHA has sent a directive to all the states for organizing mock drills. Today, Home Secretary as of now is in VC with Chief Secretary. So once he gets the direction, we will be able to notify them. So at present, the VC is going on. Has any order been issued for conducting a mock drill so far? MHA has issued an order, but the SOP, how to organize, when to organize, at what time, as of now, when I am addressing you, parallelly Chief Secretary is in VC with Home Secretary. All the 18 state Chief Secretary is in VC with Home Secretary. So detailed SOP will come to know after the VC is over. নদীটো নাই অসমত এইটো হল আমাৰ অসমত নদীৰ এটা সোৰ্সো নাই এইবিলাক কিতাপ উপন্যাস গল্পত লিখে ব্ৰহ্মপুত্ৰ এখন ফ্ল্যাট ৰিভাৰ গতিকে ইয়াতে হাইড্ৰো পাৱাৰ জেনাৰেট নহয় এইবিলাক জলবিদ্যুৎ অমুক এইবিলাক এনে আগত সৰুতে আমি গল্প উপন্যাসত পঢ়া কথা কোনো সোৰ্স নাই ইয়াতে জলবিদ্যুৎ আহিবৰ কাৰণে পাহাৰৰ পৰা পানীটো নামি আহিব লাগিব আৰু তাক আপুনি ডেম বনাই জেনাৰেট কৰিব লাগিব এনেকুৱা ফেচিলিটি অৰুণাচলত আছে ভূটানত আছে অসমত কাৰ্বি লাংপি আৰু কপিলি আছিল দুইটাটো আমি বনাই শেষ কৰিলোঁ আৰু কাৰ্বি লাংপি কপিলিয়ে বনাব পাৰে 200 মেগাৱাট আমাক লাগিব 2035 চনলৈকে আজি আমাৰ হাতত থকা পাৱাৰ প্লাছ 5,000 ইট ইজ এ গেম অফ 7,000 to 8,000 megawatts power. গতিকে এইবিলাক এনে আৰু যিবিলাকে গল্প উপন্যাস লিখে তেওঁলোকে আৰু কৈ থাকে ক্ষুদ্ৰ জলবিদ্যুৎ প্ৰকল্প কৰক কিন্তু এইবিলাক সাইন্টিফিক্যালি এইবিলাক নহয়গৈ অসমত মানে মই এটুকে কৈছোঁ যে অসমত
মই এইটোৱে কৈছোঁ যে অসমত জলবিদ্যুৎ প্ৰকল্প কৰাৰ সুবিধাই নাই উই ডোণ্ট হেভ সোৰ্চ আফটাৰ কপিলি এণ্ড কাৰ্বি লাংপি সুবিধা থাকিলে ডেফিনেটলি কৰিব পাৰি কিন্তু সুবিধাই নাই আমাৰ সোৰ্চে নাই Sir, Assam police have arrested people who have made comments, pro-Pakistani comments. Can you give an update on that? I think till last night it was 40. So, and on selected people, NSA will also be clumped. So, we have arrested 40 people, but government has already directed district magistrate that wherever required, and there is no scope of rectification on their part in view of the sensitive situation prevailing in the country. The district magistrate will be at liberty to impose National Security Act. I think we will see 4-5 NSA also out of these people. কয়লা লাগিব ঝাৰখণ্ড বা বেংগলৰ পৰা আনিব লাগিব আমাৰতো নাই আমাৰ মাৰ্ঘেৰিটাততো ইমান কয়লা উৎপাদনে নহয় এই তাত তেলেদি ডিজেলেদি আমাক থাৰ্মেল পাৱাৰ ভাৰত চৰকাৰে আমাক মাইন্স দিব বেংগল বা ঝাৰখণ্ডত আমি ভাৰত চৰকাৰৰ লগত কথা পাতি লৈছোঁ আৰু তাৰ পৰা আমি ইয়াত আনি কৰিব লাগিব যেনেকৈ NTPC চালাকাটি আজি কৰি আছে NTPC চালাকাটিয়ে প্ৰথমতে মাৰ্ঘেৰিটাৰ পৰা কলেদি কৰিম বুলি ভাবিছিল মাৰ্ঘেৰিটাই কল দিব নোৱাৰে সেইকাৰণে তেওঁলোকে ঝাৰখণ্ডৰ পৰা কয়লা আনে ট্ৰেইনেদি আৰু ইয়াতে প্ৰডিউচ কৰি পাৱাৰটো অসমক বা আন ৰাজ্যক দিয়ে সো NTPC চালাকাটিয়ে যেনেকৈ কৰি আছে আমি তেনেকৈ কৰিব লাগিব আমাৰ ভিতৰত কয়লা নাই 40 জনৰ ওপৰত নহয় তাৰ ভিতৰত 4-5 জন যিকেইজন হেবিচুৱেল অফেণ্ডাৰ সকলোকেতো NSA দিব নোৱাৰে কিছুমানে ক্ষমাও খুজিছে আৰু নকৰো বুলিও কৈছে গতিকে সকলোকেতো সমান চকুৰে চাব নোৱাৰি এটা চকুৰালিকে NSA টো লগাই দিলে NSA খনৰে বদনাম হৈ নাযাব জানো গতিকে ঠিক তেনেকৈ নহয় কথাটো সেইকাৰণে কালি তেওঁকে এৰেষ্ট কৰিবলগীয়া হৈছে এটা পুলিচৰে বদনাম হৈছে যে এনেকুৱা মানুহ এৰেষ্ট কৰিবলগীয়া হৈছে কথাটো কৈছোঁ কিন্তু উপায় নাই আইনটো ভাঙে সেইকাৰণে সকলোকে NSA দিয়া নহয় আপুনি কিছুমান মানুহে নিজৰ পাব্লিচিটিৰ কাৰণে কৰে কিছুমান মানুহে নিজক অলপমান লেফটিষ্ট টাইপ দেখুৱাবৰ কাৰণে কৰে গতিকে কেটেগৰাইজেশ্যন ক্ৰিমিনেল আৰু এক্টিভিষ্ট আৰু এনেই পাছিং ৰিমাৰ্ক NSA টো খুব টাফ এক্ট হয় আমি দিলেও নহ'ব তাত এডভাইজাৰী কমিটি থাকে হাইকোৰ্টে পৰীক্ষা কৰে গতিকে যাৰ ওপৰত প্ৰযোজ্য আমি তাক দিম যেনেকৈ তেনেকৈ পলিটিকেল ডিচিশ্যন নহয় SIT 10 মইতো প্ৰথমৰ পৰাই কৈ আছোঁ যে গৌৰৱ গগৈ 15 দিন পাকিস্তানলৈকে গৈছিলে আমি পাছপোৰ্ট ভিছা গোটেইখিনি সংগ্ৰহৰ কাৰণে লেটাৰ ৰগেটৰী পঠোৱা হৈছে and they takes 3 months time এটা কোনোবাই খুদি আছে আজিয়ে কৈ নিদিও কিয় বাহিৰা দেশৰ পৰা পাছপোৰ্ট ভিছা আনাৰ এটা প্ৰক্ৰিয়া আছে কোৰ্টৰ অৰ্ডাৰ লাগে কিবা লাগে এটা আছে দ্বিতীয় কথা তেখেতৰ পৰিবাৰে 19 বাৰ ভাৰত আৰু পাকিস্তানৰ মাজত অহা যোৱা কৰিছে 2-3 বাৰ পাকিস্তান আৰ্মিৰো মানুহ তেওঁক একম্পেনি কৰিছে আমি এতিয়া গৌৰৱ গগৈৰ পত্নী তাৰো মইতো ক'লে নহ'ব আপোনালোকেতো সুধিব যে পেছেঞ্জাৰ লিষ্টখন ক'ত গতিকে সেইখিনিও সংগ্ৰহ কৰি থকা হৈছে আৰু আমাক এজেন্সিসকলে সহায় কৰিছে আমি পাই যাম সেকেন্ড তেওঁ আগত পাকিস্তানত চাকৰি কৰিছিলে দিল্লীলৈকে আহিল দিল্লীত এটা NGOত চাকৰি কৰিলে কিন্তু দৰমহাটো পাকিস্তানে দি থাকিলে এতিয়া দা জং বুলি এখন পেপাৰ আছে ইন পাকিস্তান কোনোবা এজন সাংবাদিকে দা জঙৰ চাকৰি এৰি টাইমছ অফ ইণ্ডিয়াত জইন কৰিলে কিন্তু দৰমহাটো জঙে দি আছে So that is the third charge. Second, MP এজনে নিজৰ ল'ৰা ছোৱালীৰ পাছপোৰ্ট সাৰেন্ডাৰ কৰা ইণ্ডিয়ান পাছপোৰ্ট সাৰেন্ডাৰ কৰা মোৰ লগত আছে ইণ্ডিয়ান পাছপোৰ্ট আৰু মই 2021 চনত সাৰেন্ডাৰ কৰিছোঁ আৰু সহি মাৰিছোঁ মই নিজেই
পৰিবাৰেও চহী মাৰা নাই, MP জনে চহী মাৰিছে। তাৰো কাগজ আমি পাই যাম। এটা গোটেইখিনি কথা মই আজিও কৈ দিব পাৰোঁ, কাৰণ তথ্যখিনি আহিছে। কিন্তু ইয়াত ধৰক আপোনালোকৰ মিডিয়াত বহুত তেওঁৰ প্ৰতি ছফ্ট কৰ্নাৰ থকা মানুহ আছে, গতিকে প্ৰমাণ নহ'লেতো মোকেই গালি গালাজ কৰিব আপোনালোকে। আৰু তাৰ এই ভ্ৰমণৰ পিছতেই গৌৰৱ গগৈয়ে 90 জন ডেকা ল'ৰা ছোৱালীক পাকিস্তান এম্বেচিত লৈ গৈছিল ফৰ ৰেডিকেলাইজেশ্যন। 4 জনে ষ্টেটমেণ্ট দিছে যে আমাক বেলেগ এম্বেচিত লৈ যাম বুলি তাতে লৈ গ'ল, এম্বেচিত লৈ যাম বুলি তাতে লৈ গ'ল। এই যে 90 জনৰ গ্ৰুপটো দেখিছে ফটোত, তাৰ ভিতৰত কেইবাজনেও আমাক ষ্টেটমেণ্ট দিছে যে আমাক কোৱাই নাছিল তাত লৈ যাম বুলি। তাৰপিছত পাৰ্লিয়ামেণ্টত প্ৰ' পাকিস্তানী কুৱেশ্যন। চ' ইট ইজ এ চুকুৰ আলিতকৈ ডাঙৰ অভিযোগ। গতিকে চুকুৰ আলিক যদি এৰেষ্ট হয়, বাকীও এৰেষ্ট হ'ব যদি তথ্যবিলাক ঠিক ঠাক থাকে, কাৰণ পাকিস্তানৰ লগতো কম্প্ৰমাইজ নহ'ব। এতিয়া কোনোবাই কৈছে পাকিস্তান যোৱাটো অপৰাধ নেকি? চ' এই কথাটো মই ৰাহুল গান্ধীৰ মুখৰ পৰা শুনিব খোজোঁ। এবাৰ যদি ৰাহুল গান্ধীয়ে কৈ দিয়ে যে পাকিস্তান যোৱাটো অপৰাধ নহয়, তেতিয়াহ'লে দুধ কি দুধ, পানী কি পানী হৈ যাব। Mr. Chief Minister, if you can elaborate on this in English, in terms of the charges that you're... There is no charges. This is the conclusion of SIT. Now we are only waiting for certain official correspondence. Gaurav Gogoi, in his personal capacity, spent 15 days in Islamabad. Initial 7 days, his wife was there. But then his wife came back to India. He continued to stay there. So we have exact evidences, and we have registered that while you go, while you come, there is a registration in Atari. So we are in possession of all these things. So it is no longer a discussion. Second, now we are trying to ascertain that his wife was in India. So what he did in Pakistan, so that we have to ask him, we have to serve notice to him. Second, on his return, he took 90 boys and girls to the Pakistan embassy. Now out of that, many has given statement that we were not told that we were going to Pakistan embassy. Subsequent to that, there are many questions which indirectly help Pakistan army. Now, you have to see that in context. His visits, he may have been taken to army headquarters also in Pakistan. But that he has to deny. That no, this is my hotel tickets. I have gone to Lahore, I have gone to Sindh, I have gone to see Indus Valley, whatever. So, he has to explain that where he spent that 13-14 days. So, we have to talk to him. And we are going to definitely talk to him once the copy of passport, etc. come in. Immigration request has to be sent from Calcutta. From Calcutta, it goes to Delhi. From Delhi to Atari. It's a long road. Our officer has gone, they have seen the register. But seeing the register is not enough. You have to give evidences. Nasile, Okhomor Rasuli Nas. No. The Congress party is all out defending. Now, Congress party is saying in 2-3 voices. Once, Gaurav Gogoi has not said that I am going to Pakistan. I have gone to Pakistan. That Congress people are exposing him that going to Pakistan is not a crime. So, there is a rivalry between two factions. People like Bhupen Bora, Ripun Bora, Deborbrata Saikia, Akhil Gogoi, in the name of defending Gaurav Gogoi, actually exposing Gaurav Gogoi, that yes, he was there. So these are the, nobody is defending him. It is just the outcome of Congress internal rivalry. They are exposing more than me. One person has said they have prepared a post that no, he has gone through Atari. Next day he said it is a Photoshop. But you don't have to require photograph. His signature is there when he crossed the Atari border.
So we are going to have all these documents in our possession. This is not a play in social media. We will be upfront and let Rahul Gandhi clarify whether a Indian people visiting to Pakistan and when he happened to be son of a sitting chief minister without informing even the Congress party is a crime or not. That Ripun Bora, Bhupen Bora cannot clarify that. We want to know the position of the Congress party. So I am going to meet Mallikarjun Kharge also. I will seek an appointment from him. I will go and I will give him. If he says that no, going to Pakistan is not a crime, fine. Let people of India know that. But we want to hear that from Rahul Gandhi. We want to hear that from Kharge. So the Assam SIT's investigation. Pakistan Army and wife of that MP has a good relation, and we have evidence on that. Sir, what is the status? And we have clear evidence on that. The SIT investigation is over. Is the SIT ready to? You see, SIT job was to first authenticate the data. So investigation is over. But we need to have papers with us. And in India, nobody will give personal data like this. You have to follow a procedure. So you have to quietly wait for 10th September. That is the statutory period of getting the data. So there is a statutory period. After application, they will give after 3 months, 4 months, 45 days, 30 days. There are various statutory provisions are there. They will not give like that. They give notice to the MP that government of Assam is asking a copy of your passport. Do you have any objection? So that letter will go to the MP. MP will say, no, I have objection. Then hearing will be done. Then after that, officer will say, no, it is a national security concern. Police must have a copy. So there is a procedure. It is not like playing childish kind of play. So you have to give full data. Without data, nobody an authenticated certified copy. And he must have visited many times also. But he has reported to Israel embassy in one of his visits that I have lost my passport. So had that passport would have been available, then story would have been something else. But we lost that critical evidence because these are very smart and brilliant people. He visited once Palestine, and during his journey to Palestine, he reported embassy in Israel that I have lost my passport. Now Sanmari police cannot inquire in Israel whether you have lost or not. And there we lost valuable data. And there is another chakkar, just for your information. What normally a senior Congress leader also does. If I go to America, from America if I go to a third country, then Indian government cannot give you data unless America shares your data. So if he has gone many times to UK, from UK he has gone to Islamabad again, that data will not get, because you are traveling from third country. Like any Indian citizen, if you go and station in America, from America you make up and down to entire globe, and one fine morning you say that you have lost your passport. All evidence is gone. He visited once Nepal also. Normally, Nepal is a launching pad for visiting more serious countries. I do not want to name the country. You should get the hints. But now, Nepal will not give me that data. We have sent letters to Nepal also. But very difficult to get. He visited Nepal, 7 days in Nepal. What is there to see 7 days in Nepal? All these visits एक बार हमारा भगवान का दर्शन हो जाता है, दो दिन में नेपाल विजिट कंक्लूड हो जाता है for any Indian people. Unless you go to a third country from Nepal. And he is very innovative. He doesn't go through flight. He goes to Atari by road. Now, once you cross that Atari border, who was waiting in the other part of the Pakistan?
to receive you. So it is a case of pure radicalization. Complete, it is a different level of case. You don't have any love for your country. You have deposited only him. All his family members are not citizen of India. Only he is a citizen of India. He can go, he can change his passport any point of time. That my wife is British, my children are of a various country. So give me a passport. So he can go today, tomorrow morning, no issue. Conduct one sitting MP of parliament. Will you surrender your kid's passport? Once you are matured, it is a different thing. So today I am a matured guy, 20 years. I am studying in Germany. I got a job in Germany. After 10, 20 years, I am adopting citizen of Germany. That is what I am doing. But in this case, the kids is not doing. Children is not doing. His father is doing. Once children come to know that my grandfather was Tarun Gogoi, whether he will like it or not. So today that children is he's an innocent kid. 8 साल होगा, 7 साल होगा, doesn't understand anything. 20 साल, 19 साल में जब उनको पता चलेगा कि my grandfather was Chief Minister of Assam and my passport was surrendered by my father without talking to me. So you can imagine what feelings he will have. So you have morally you did wrong, legally you did wrong, and Assam government has limited option. We cannot go, we cannot, he's MP, we cannot search his phone, we cannot access his private data, telephonic conversation. But once we hand over the case to central agency, they will have a more space to play around. So this will go, we are going to take it to a very, very logical conclusion. I said that he has denied. Many national media, I said, Himanta Biswa Sarma has said, but he denied. Give me a small example where he denied. So some media is more than willing to support him, what he is not doing. He has never denied my allegation. Till then on record. Only media put that word. He denied it. So I am going to ask that media also, give me that denial statement. Because that is also evidence. So we are noting those. Those media who are on their own putting the word that he has denied. So we are going to ask that documents also from them. That give us the documents where he has denied. So far, I said, I have seen when you ask this question, he will talk about Pahalgam. When you ask this question, he said that वो मेरा बेटा के लिए बेस्ट है, मैं पूरा आसाम का बेटा के लिए बेस्ट हूँ. अरे भाई, 15 years राज किया, क्या आसाम का बेटा के लिए किया? 15 years is not a big time and you become, without being elected, you have enjoyed the power. तब आसाम का बेटा के लिए आप क्या किए थे? So these are tough questions we are going to ask. Are you also considering shifting this case to central? At some point of time, yes, because this is involved questioning difficult question in parliament where Assam government doesn't have jurisdiction. Speaker will have jurisdiction. So this, whatever I am saying, it is just beginning of the story. There will be many more if somebody dig it, but I have limited power. I cannot dig it beyond a point. So once I will have a documents on 10 September, I will go, I will meet Prime Minister, I will hand over the documents to his office, I will meet Kharge, I will hand over the documents to Mr. Kharge, and we will do the, and then I will come to press conference and I will give the documents to all of you. So we are going to do it very transparently. So why 10 September? Because of statutory time limit. We cannot get documents before that. देखने देते हैं कि देख लो, हमारा ऑफिसर जाके देख के भी आए, मोबाइल से फोटो भी लेके आए हैं, बट कॉपी आपको चाहिए ना, नहीं तो आप लोग तो यू हैव सो मेनी हिज सपोर्टर, आप लोग का बीच में उनका कितना सपोर्टर्स है, वो तो मानेगा नहीं.
आज से सपोर्टर नहीं है, जब कुछ भी नहीं था तब से सपोर्टर है. सब तो तब तो वी हैव टू डिमोलिश इवन हिज सपोर्टर्स ऑल्सो ना. সেইটো তেওঁ ক'ব লাগিব না. তেওঁক যেতিয়া আমি নটিচ দিম তেওঁতো ক'বই লাগিব. সেইখিনি ক'ব নোৱাৰোঁ. সেইখিনি চাওক, যিখিনি মই অথেণ্টিকেলি ক'ব নোৱাৰোঁ মই নকওঁ. ইজৰাইলত পাছপৰ্টখন হেৰাই দিলে, চ' উই লষ্ট এভিডেঞ্চেছ. মই এইটো কৈছোঁ. নহ'লে পাছপৰ্টখন আমি যদি খুজি ল'লোহেঁতেন বহুত বস্তু আমি আৰু পালোহেঁতেন, আৰু পাছপৰ্ট তেওঁ দিব লাগিলেহেঁতেন ইফ উই উড হেভ গিভেন নটিচ. কিন্তু এতিয়াতো দি লাভ নাই. আৰু বাকীটো মই জানোৱেই ক'ত গৈছিল কি যোৱা নাই. ইণ্ডিয়াৰ পৰা যোৱাখিনিটোতো মই জানোৱেই. মই ক'লোৱেই যে নেপাল গৈছিল, ইছলামাবাদ গৈছিলে. গতিকে যিখিনি জানোতো মই ক'লোঁ, কিন্তু সেইখন নেহেৰালে ভাল আছিল. এতিয়া কি ক'ব, কেতিয়াবা মানুহটোতো ট্ৰেইনিংবিলাকতো ওপৰ লেভেলত হয় নহয়. প্ৰভাৱ বিস্তাৰটো কৰিবই লাগে, কাৰণ মই চন্দ্ৰটো পূবৰ পৰা ওলাই বুলিহে কৈছোঁ. যদি মই কিবা নতুন কথা ক'লে তেনে চন্দ্ৰটো পূবৰ পৰা ওলাই বুলি কোৱাটো প্ৰভাৱ বিস্তাৰ কৰিবই লাগে, কাৰণ সূৰ্যটো আমাক সকলোকে পোহৰ দিয়ে. কিন্তু মই ক'লেতো নহ'ব নহয়, ডকুমেণ্টছ দিব লাগিব SITয়ে. মইতো ক'বহে পাৰোঁ. দিনৰ পিছত ৰাতি হয়, এইটো হিমন্ত বিশ্ব শৰ্মাই ক'ব পাৰে, চন্দ্ৰই ক'ব পাৰে. বেচিকেলি আপোনালোকৰ দৰে মানুহৰ কাৰণে 10 ছেপ্টেম্বৰলৈকে ৰখিছোঁ, কাৰণ ইউ হেভ লট অফ চিম্পেথি. আমাৰ দৰে মানুহৰ দিনে ৰাতিয়ে কৰি থাকোঁ, আমাৰ কাৰণে কাৰো মনত সৰু দুখ এটাও নাহে. কিন্তু আপোনালোকৰ কাৰণে কিমান, এনেকুৱা ৰজাৰ পৰিবাৰ হ'লে কিমান দুখ থাকে আপোনালোকৰ. আমাৰ দৰে মানুহ দিনে ৰাতিয়ে ইটোৰ পিছত সিটো. আপোনালোকৰতো মানুহজনে কৰি আছে, খাইছেনে নাই, আপোনালোকেতো আমাৰ কাৰণে চিন্তাই নকৰে. কিন্তু ৰজাৰ পৰিবাৰ হ'লে চব চিন্তা কৰিয়ে থাকে নহয় আপোনালোকে. সেইটোৱে আটাইতকৈ ডেমক্ৰেচিৰ দুৰ্বলতা. আৰু কিবা থাকিলে নাই? ধন্যবাদ. দেৱব্ৰত শইকীয়া ভূপেন বৰা জইন কৰাটো নকওঁ. ভূপেন বৰাই কৈছে মই চৰকাৰী গাড়ীত উঠিম, তাৰমানে ইনডাইৰেক্টলি তেওঁ এটা প্ৰস্তাৱ বুলি ভাবিব পাৰোঁ. দেৱব্ৰত শইকীয়াইতো কোৱা নাই, গতিকে মই দেৱব্ৰত শইকীয়াৰ ওপৰত কমেণ্ট নিদিওঁ. কিন্তু ভূপেন বৰাই বাৰে বাৰে কয় ইয়াৰ পৰা মই দিছপুৰতহে যাম, কয়নে নকয়? যেতিয়া দিছপুৰত কেনেকৈ যাব পাৰিব? দিছপুৰততো বিজেপি থাকিব. গতিকে ভূপেন বৰাটো অলপ ইংগিত যেন আপুনি ধৰিব পাৰে, অলপ অলপ, ডাইৰেক্ট নহয়. কিন্তু দেৱব্ৰত শইকীয়াৰ পৰা কোনো আমি ইংগিত পোৱা নাই. এনে কথা পাতি থাকে আমাৰ মানুহবিলাকৰ লগত, যদি তাতে কিবা ইংগিত আছে মই নাজানো. চাওক, অখিল গগৈয়ে মানে অখিল গগৈ আৰু মই দুয়োটা একেলগে বিজেপিত থাকিব নোৱাৰোঁ, তেতিয়া মোৰ ঘৰত ডাইভৰ্চ হৈ যাব. সেইকাৰণে অখিল গগৈ বিজেপিত আহিলে মই ৰাইজৰ দলত যাব লাগিব. সেইকাৰণে মই ভাবোঁ যে অখিল গগৈটো বিতৰ্ক কৰি লাভ নাই, কাৰণ তেওঁ যিটো পৰ্যায়ত মোৰ বিপক্ষে মানে মোৰ লগত পাৰ্চনেল কৰিছে, গতিকে বিজেপিয়েতো তেওঁক ল'ব পাৰিব, মইতো আপত্তি কৰিব নোৱাৰোঁ. কিন্তু তেওঁক বিজেপিয়ে ল'লে ঘৰত মই ডাইভৰ্চ কৰিব লাগিব. সেইকাৰণে এইটো লৈ পেলাই বহুত বেছি জল্পনা কল্পনা কৰি লাভ নাই. এইটো বহুত মানে মই থাকালৈকে নহয়, মই নাথাকাৰ পিছত কোনোবাই ল'ব পাৰে তেওঁক, সেইটো লৈ মই নকওঁ. আৰু কি থাকিলে? কি বিতৰ্ক? এৰেষ্টটোতো এনেই পুলিচে কৰিব নোৱাৰে, কিবাটো গ্ৰাউণ্ড থাকিব লাগিব. মই খবৰ লৈ ল'ম আপুনি কৈছে যেতিয়া. কিন্তু পুলিচকতো আজি আপোনালোকে চাওক, একমাহ ধৰি প্ৰচাৰ চলিলে, ক'ৰবাত পুলিচে এটা বিৰোধী প্ৰাৰ্থীক ক'ৰবাত বাধা দিছে নেকি? অসমত বেংগল আৰু অসমৰ তুলনা কৰক. আজি আমাৰ অসমত ইমান ডাঙৰ ইলেকশ্যন হৈ গ'ল, তৃণমূল পৰা জিলালৈকে সকলো পাৰ্টীয়ে প্ৰচাৰ চলালে, সকলো মিটিঙত পাৰ্মিশ্যন দিছে, সকলোতে পাব্লিক আহিছে. এইটোতো ফেষ্টিভেল অফ ডেমক্ৰেচি. গতিকে যদি ক'ৰবাত ডিগবৈত কিবা এটা আছে মই এইটো সুধি ল'ম. কিন্তু ইমান ডাঙৰ ইলেকশ্যন হ'ল, অভিযোগটো ক'তো নায়েই দেখোন, সকলোৱে ধুনীয়াকৈ মিটিং কৰিছে. বেংগলত হ'লেতো কিমান মাৰপিট হৈ গ'লহেঁতেন ইয়াত. গতিকে অসমৰ ইলেকশ্যন যিমান শান্তিপূৰ্ণভাৱে হয়, ভাৰতবৰ্ষৰ গিনা চুনা
ষ্টেটত ইমান শান্তিপূৰ্ণভাৱে হয় মই পুলিচক সুধিছিলোঁ পঞ্চায়ত ইলেকশ্যনত কিবা কেছ ৰেজিষ্টাৰ হৈছে নেকি নাই হোৱা তেনেকৈ সেইকাৰণে মইতো নাভাবোঁ যে বহুত কিবা ইছ্যু আছে কিন্তু যদি কিবা আছে বিমলে চাব বিমলে এবাৰ খবৰ ল'বা বিমল ইনচাৰ্জ মিনিষ্টাৰ প্ৰধানমন্ত্ৰী অফিচিয়েল কেপাচিটিত যায় তেওঁলোকে গোটেই কনফিউজনবোৰ এইবোৰ কৰি থাকে নৰেন্দ্ৰ মোদী গ'লে ভুল ভাৰতৰ প্ৰধানমন্ত্ৰী যায় আজি ময়ো যাব পাৰোঁ যদি কালি ভাৰত চৰকাৰে মোক ডেলিগেশ্যন এটাত মেম্বাৰ কৰে ঘাটুৱাৰ এই যে পৱন ঘাটুৱাৰতে এইবোৰ কৈ আছে তেওঁ গৌৰৱক বেয়া পায় নহয় গতিকে তেওঁ এক্সপ'জ কৰি আছে পাকিস্তানত গ'লে অপৰাধ হয় নে নহয় এই কথাটো কৈ পেলাই ইনডাইৰেক্টলি কি কৰি আছে যে তাৰমানে মুখ্যমন্ত্ৰীয়ে কোৱা কথাটো সঁচা এইটোৱে কৈ থকা নাই জানো ইনডাইৰেক্টলি কি কৈ আছে ভূপেন বৰা দেৱব্ৰত শইকীয়া অখিল গগৈ পৱন সিং ঘাটুৱাৰ মই যিমান পলিটিকেলি এক্সপ'জ কৰিছোঁ এওঁলোকে মোৰ মুখটোকে ছাপৰ্ট কৰি আৰু 360 কৰি দিছে অফিচিয়েলি নৰেন্দ্ৰ মোদীও যাব বাজপেয়ীও যাব মুছাৰফো আহিব হি কামছ উইথ এ অফিচিয়েল কেপাচিটি এছকৰ্টেড বাই অফিচিয়েল এতিয়া মোৰ ইয়াত যদি কালি পাকিস্তানৰ এম্বেচাডৰে মোৰ এপইণ্টমেণ্ট খোজে মই এপইণ্টমেণ্ট দিম কণ্ডিশ্যন দুটা ইয়াতে মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছৰ এজন মানুহ বহি থাকিব লাগিব আৰু মোৰ লগত চিফ ছেক্ৰেটাৰী বহি থাকিব লাগিব আৰু আমি যি কথা পাতিম তাৰ এখন ৰেকৰ্ডেড মাইনোটছ বনিব মইতো সেইটোকে সুধি আছোঁ যে আপুনি কিবা অফিচিয়েলি গৈছিল নেকি পাকিস্তানত যোৱাটো ভুল হ'ব নোৱাৰে ইফ ইউ হেভ গান ইন এ অফিচিয়েল কেপাচিটি এটা নৰেন্দ্ৰ মোদী ক'ত গৈছিল এইটোতো চবেই জানা কথা মনমোহন সিং ক'ত গৈছিলে প্ৰত্যেক মিনিটটো আমি জানো এই 15 দিনৰ মিনিটটো ঘাটুৱাৰ ডাঙৰীয়াই জানে নেকি ক'ত গৈছিল গতিকে যি কথা প্ৰটেক্ট কৰিলে উল্টাই তেওঁৰে বিপদ হয় যাক প্ৰটেক্ট কৰিব খুজিছে তেওঁৱে এক্সপ'জ হয় এইবাৰতো পঞ্চায়ত ইলেকশ্যনত মানুহে তেনেকৈহে গম পালে যেতিয়া অখিল গগৈয়ে পাকিস্তান যোৱাটো অপৰাধ নহয় তাৰমানে ই বেটা গৈছিলে আপোনালোকেও তাক ভাল পাবগৈ যিমান ধুলাই কৰিব পাৰে কৰি আছে গতিকে ময়ো বেয়া পোৱা নাই কেতিয়াবা ভাল পাব গ'লেও কেতিয়াবা ডায়েবেটিছ পেচেণ্ট এটাক মৰমতে মিঠাই খুৱাই দিলেও গণ্ডগোল হৈ নাযায় জানো খুৱাজনে ভাবে যে মইতো মিঠায়ে খুৱাই আছোঁ মৰমতে খুৱাইছোঁ কিন্তু বডিয়েতো নামানে এইটো মৰমত খুৱাইছনে নে কষ্টত খুৱাইছ চুগাৰ বহুত ঘৰত আজিকালি গেষ্ট আহে নহয় তেলত ভজা পোলাও মাংস বৰ মৰমতে খুৱায় হ'লটো মৰম কিন্তু তাৰ বডিটোত কিমান এফেক্ট কৰি দিছে এইটোতো খুৱাজনে গম নাপায় ঘাটুৱাৰে বহুত দিনৰ পৰাই এইবিলাকক এইসকলক বেয়া পায় আমি বহুত দিন আছিলোঁতো লগত গতিকে বেয়া পোৱা মানুহখিনিয়ে ধুলাই মাৰি আছে গতিকে মই একো ক'বলগীয়া হোৱাই নাই আমি কংগ্ৰেছত যিমান দিন আমি বিসম্বাদ কৰিছোঁ ঘাটুৱা ডাঙৰীয়াটো বা তেওঁৰ পৰিয়ালটোতো আমাৰ লগতে আছিল গতিকে তেওঁ কিমান তৰুণ গগৈক ভাল পায় গৌৰৱ গগৈক ভাল পায়তো আমাতকৈতো কোনেও নাজানে গতিকে এইবিলাক ধুলাই পৰি আছে ডাইৰেক্টে ক'ত ইনডাইৰেক্ট থাকিছে এইটো ডাইৰেক্টে মাৰি আছে যোৱা অসুবিধা নাই আকৌ লগাইছে প্ৰাইম মিনিষ্টাৰ লগত এই প্ৰধানমন্ত্ৰী যাব তেওঁৰ লগত প্ৰগ্ৰেম থাকিব 20জন 25জন মানুহ থাকিব কি কথা টিভিয়ে চাব ইমানখিনিতো গৌৰৱ গগৈ যদি ইণ্ডিয়ান MP ডেলিগেশ্যনত গ'লেহেঁতেনতো আমিতো নকওঁ তেওঁ ভূটানত গৈছিল ৰাষ্ট্ৰপতিৰ লগত সেইটো মই সুধিছোঁ নেকি হি একম্পেনিড প্ৰণৱ মুখাৰ্জী টু ভূটান চাওক তেওঁৰ বিষয়ে মই কিমান জানো ক'ত গৈছে কি চ' হি একম্পেনিড প্ৰণৱ মুখাৰ্জী টু ভূটান ইন ইণ্ডিয়ান এয়াৰফ'ৰ্চ ফ্লাইট সেইটোতো মই ইয়াত কোৱা নাই কাৰণ তেওঁ ৰাষ্ট্ৰপতিৰ লগত গৈছে অফিচিয়েল ডেলিগেশ্যনত গৈছে অফিচিয়েল ডেলিগেশ্যনত যোৱাটোতো ভুল নহয়েই কালি যদি প্ৰধানমন্ত্ৰীয়ে কয় যে পাকিস্তানৰ লগত আমি এতিয়া যুদ্ধ জিকিলোঁ যুদ্ধ যিখন আত্মসমৰ্পণৰ চুক্তি হ'ব সেইখন ফাইনেল কৰিবৰ কাৰণে আমাৰ অসমৰ চিফ ছেক্ৰেটাৰী ইছলামাবাদত যাব লাগে তো নাযাব নেকি ইট ইজ ইন ডিছচাৰ্জ অফ হিজ অফিচিয়েল ডিউটি আমি কৈছোঁ এনেই যোৱাটোতহে সুধি আছোঁ আমি অফিচিয়েল ডিউটিত যোৱাটোতো সম্পূৰ্ণ বেলেগ কথা নাই